गाइस, वेलकम टू माय चैनल। और आज मैं आप लोगों के सामने आई हूँ एक गुड न्यूज़ शेयर करने के लिए। आज मैं बहुत ही ज़्यादा हैप्पी हूँ। क्या आप बता सकते हो क्यों? क्योंकि आज मैंने कंप्लीट किया है 1K सब्सक्राइबर्स। মই আজি বিৰাট হেপ্পী। আজি মোৰ 1K ছাবস্ক্রাইবার্স কমপ্লিট হ'ল। এণ্ড এইটো মানে অচিভ কৰোঁতে মোৰ দুমাহ সময় লাগিছে। মই মোৰ চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ ছেপ্টেম্বৰ মিডত মই ষ্টাৰ্ট কৰিছিলোঁ। চ' দুমাহত 1K কমপ্লিট হোৱাৰ বাবে মই বহুত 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 বেছি সুখী। এণ্ড থেংক ইউ আপোনালোকক, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিলে, মোক ইমান মৰম দিলে, আৰু এনেকৈ মৰম দি থাকিব। আৰু মই ক'ব বিচাৰোঁ যে মই মোৰ চেনেলটো যিটো হয় ইয়াত মানে মই মিক্স ভিডিঅ'ছ ৰাখোঁ। ইয়াত এনেকুৱা নহয় যে মই যিকোনো এটা লাইক কুকিং বা ট্ৰেভেল ব্লগ, যি ট্ৰেভেল ব্লগ কমেডি টু কমেডি এনেকুৱা নহয়, মোৰতো মিক্স হয়। তো আপোনালোকে ইয়াত কেতিয়াবা মোৰ ডান্সৰ ভিডিঅ' পাব, কেতিয়াবা মোৰ ট্ৰেভেল ব্লগছ পাব, কেতিয়াবা মোৰ ইটিং চেলেঞ্জেছ পাব। চ' তেনেকুৱা মানে, তো মই এটা মিক্স ৰাখিছোঁ। তো যোনে যোনে মোক ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো চাব, ছাবস্ক্ৰাইব কৰিব এণ্ড মোক আইডিয়াজ দিব। আপোনালোকে কি বিচাৰে চাবলৈ সেইটো মোক জনাব, মই সেইমতে ভিডিঅ'জ বনাই আপোনালোকৰ ওচৰত আনিম। Congratulations on your 1K. Thank you. May you rise and shine और तुम्हारा million subscribers हो जाए। ये केक कट गया है और यहाँ पे इस केक में लिखा है 1K congratulations, this is a very special cake for me। और ये केक मैं अभी पूरा खाऊंगी। आप लोगों को तो पता है मैं एक एक केक ख़त्म कर सकती हूँ, तो ये पूरा खा लूँगी अभी। आप लोगों से फिर मिलती हूँ मैं। थैंक यू सो मच गाइज, ऐसे ही सपोर्ट करते रहिए। बाय गाइज, टेक केयर, एंजॉय।